नमस्कार এটা হু খবৰ আহিল অসম টেটৰ অফিচিয়েল নটিচ 2 সেপ্টেম্বৰৰ পৰা অনলাইন আবেদন আৰম্ভ অসম টেটৰ বাবে এপ্লাই কৰাৰ বাবে আপোনালোকক কি কি কোৱালিফিকেচনৰ প্ৰয়োজন হ'ব তাক জানিবলৈ ভিডিওটো হেকলকে ভালদৰে চাওক নমস্কাৰ মোৰ নাম আছে শ্ৰী অঙ্কুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম যত অসম গভৰ্ণমেণ্টৰ চাকৰিৰ লগতে বিভিন্ন ধৰণৰ তথ্যপাতি আৰু আমি প্ৰশ্ন কাকতসমূহ ইয়াত আলোচনা কৰো যদিহে ভিডিওটো চাই ভাল পায় তেতিয়ালে ভিডিওটো লাইক কৰিব আৰু যদি চেনেলটোলে পোনপ্ৰথমবাৰৰ বাবে আপোনালোকে ভিজিট কৰিছে তেতিয়ালে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি লব যাতে ভৱিষ্যতে আপলোড কৰা ভিডিওৰ প্ৰতিটো ভিডিওৰ নটিফিকেশন আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে বলক এটা ভিডিওটো আৰম্ভ কৰো অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা অসম টেটৰ অফিচিয়েল নটিচ আহি পৰিছে আমি কেদিনমানৰ আগত এটা ভিডিও বনাইছিলো অতি সোনকালে হ'ব অসম গভৰ্ণমেণ্টৰ টেট আপোনালোকে যদি ভিডিওটো চোৱা নাই ভিডিওটো চাই লব আৰু হে আমি ভিডিওটো যেটো ইনফৰমেশন দিছিল হে ইনফৰমেশনটো মতে অফিচিয়েল নটিচ আজি প্ৰকাশ পাইছে অহা 2 সেপ্টেম্বৰ পৰা ইয়াৰ অনলাইন আবেদন হ'ব আৰম্ভ হ'ব হেতুকে ইয়াৰ বাবে কি কি কোৱালিফিকেচনৰ দৰকাৰ হ'ব আমি তাক এই ভিডিওটো তাক ডিসকাস কৰিম অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা অসম গভৰ্ণমেণ্টৰ শিক্ষা বিভাগৰ ফালৰ পৰা এলপি আৰু এমই দুইটা পৰ্যায়ৰ বাবে টেট পুনৰবাৰ অনুষ্ঠিত হ'ব আগত প্ৰথমবাৰ টেট অনুষ্ঠিত হৈছিল 2012 চনত আকৌ 2012 চনৰ পিছৰ পৰা আজি এবাৰ 2019 চনত তৃতীয়বাৰলৈ অসমত টেট পৰীক্ষা অনুষ্ঠিত হ'ব ইয়াৰ বাবে কোৱালিফিকেচন কি কি লাগিব তাৰ কাৰণে বা কোনে কোনে এপ্লাই কৰিব পাৰিব তাৰ কাৰণে আমি তেওঁলোকৰ অফিচিয়েল নটিচটো চাবলৈ বলক আমি প্ৰথম অফিচিয়েল নটিচটো চাই লওঁ অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা এখন আজি অৰ্থাৎ 31 আগষ্ট তাৰিখে এখন এডভাৰটাইজমেন্ট পাবলিছ হৈছে এই এডভাৰটাইজমেন্টখন আপোনালোকে দেখা পাইছে গভৰ্ণমেণ্ট অফ আসাম ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন এলিমেণ্টাৰী এডভাৰটাইজমেন্ট অন টিচাৰ্ছ এলিজিবিলিটি টেষ্ট ব্ৰেকেটত টেট লিখা আছে ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী লেভেল 2019 ফৰ দ্য ষ্টেট অফ আসাম অসমৰ কাৰণে যিটো টেট পাবলিছ হৈছে আৰু ইয়াৰ ডেটটো কাষত দিয়া আছে 30/8/2019 অৰ্থাৎ যোৱাকালি এডভাৰটাইজমেন্টটো তেওঁলোকৰ ফালৰ পৰা ইস্যু হৈছিল আৰু আজি আৰু ইয়াৰ এডভাৰটাইজমেন্টৰ দিয়া আছে আৰু আজি এখন আপোনালোকৰ পাবলিছ হৈছে যিটো অফিচিয়েল ওয়েবসাইট পাবলিছ হৈছে আপোনালোকে যেটো এসএসএ অফিচিয়েল ওয়েবসাইট তাত পাবলিছ হৈছে ইয়াত গোটেই বস্তুখিনিৰ ওপৰত দুটেনকে ডিটেইলছখিনি দিয়া আছে আপোনালোকে কি কৰিব পাৰিব বা কোনটো হাই কোৰ্টৰ কোনটো অৰ্ডাৰ মতে এই বস্তুটো চলি আছে বা কোৰ্ট কেছ কোনটো চলিছিল তাৰ গোটেই ডিটেইলছখিনি আপোনালোকক ইয়াত দিয়া হৈছে আৰু এই কোনটো অৰ্ডাৰ মতে ইয়াত অনলাইন আবেদন আৰম্ভ হৈছে এখিনি দিয়া হৈছে এবাৰে তো এটা নতুন বস্তু কৰিছে তেওঁলোকে কিছন জোন ওয়াইজ বানি দিছে ডিস্ট্ৰিক্ট কৰি কিছুমান জোন বানি দিছে জোন কোড কি দিছে জোন 1 জোন 2 জোন 3 জোন 4 জোন 5 জোন 6 ইত্যাদি কৰি জোন 1 আছে ধুবুৰী একে আৰম্ভ কৰি গোৱালপাৰা বৰপেটা বঙাইগাঁও ইত্যাদি আপোনাৰ জোন 1 আছে জোন 2 আছে তেনেকে বাক্সা চিৰাং কোকৰাঝাৰ উদালগুৰি জোন 3 আছে নলবাৰী কামৰূপ মেট্ৰ দৰং মঙ্গলদৈ নগাঁও হোজা ইত্যাদি জোন 4 আছে গোলাঘাট যোৰহাট মাজুলী শিৱসাগৰ ধুবুৰী তিনচুকীয়া চৰাইদেউ আৰু জোন 5 আছে শোণিতপুৰ বিশ্বনাথ ধেমাজি লখিমপুৰ আৰু জোন 6 আছে কাৰ্বি আংলং ডিমা হাছাও ৱেষ্ট কাৰ্বি আংলং কাৰণ আজিকালি কাৰ্বি আংলং দুটা ভাগ কৰা হয় এটাকে কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং বুলি আছে আৰু জোন 7 হৈছে চিৰাং হাইলাকান্দি এণ্ড কোকৰাঝাৰ আৰু ইয়াত কিছু কাষত কিছুমান জোন কোড দিয়া আছে যিবোৰ এপ্লাই কৰাৰ টাইমত আপোনালোকক কিছুমান দৰকাৰ হ'ব সেই জোন কোডবিলাক আপোনালোকে মনত ৰাখিব তাৰ পৰা আহিল এলিজিবিলিটি ক্ৰাইটেৰিয়া এটা প্ৰথম এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব প্ৰথম এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ব লাগিব আপুনি অসমৰ পাৰ্মানেন্ট ৰেচিডেন্ট হ'ব লাগিব অৰ্থাৎ আপোনাৰ অসমৰ নাগৰিক হ'ব লাগিব আপোনাৰ অসমৰ পিআৰচি থাকিব লাগিব পাৰ্মানেন্ট ৰেচিডেন্ট সাৰ্টিফিকেট থাকিব লাগিব আপুনি এপ্লাই কৰাৰ আগতে আৰু তলত কেটামান উল্লেখ কৰিছে যিখিনি উল্লেখ কৰিছে এই কোৱালিফিকেচনসমূহ আপোনালোকৰ থাকিব লাগিব তেতিয়া আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব প্ৰথম কণ্ডিচন প্ৰথম শৰ্তটো হৈছে যে আপুনি অসমৰ নাগৰিক হ'ব লাগিব আৰু দুই নম্বৰ কথা তলফালে উল্লেখ কৰা যিকোনো এটা আপোনাৰ ক্ৰাইটেৰিয়া থাকিব লাগিব আমি তলফলৰ ক্ৰাইটেৰিয়াটা চাই লওঁ ফাৰ্স্ট ক্ৰাইটেৰিয়া ইয়াত দিয়া আছে মিনিমাম কোৱালিফিকেচন ফৰ এপিয়াৰিং ইন দ্য লোৱাৰ প্ৰাইমেৰী টেট ক্লাছ 1 টু 5 তাৰ কাৰণে আপুনি প্ৰথম ফাৰ্স্ট ক্ৰাইটেৰিয়াটো আছে সিনিয়ৰ সেকেন্ডাৰী অৰ ইকুইভেলেণ্ট উইথ এট প্লাছ 50% মাৰ্কস এণ্ড 2 year ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন সেকেন্ড অৰ্থাৎ আপুনি 50% মাৰ্ক লৈ আপুনি হাই সেকেন্ডাৰী পাস কৰিব লগতে আপোনাৰ ডিপ্ল'মা ইন মানে ডিএলএড ডিগ্ৰী থাকিব লাগিব দুই নম্বৰটো হৈছে অৰ দিছে সিনিয়ৰ সেকেন্ডাৰী with 50% mark and 4-year bachelor of elementary education যাক B.L.Ed বুলিও কোৱা হয় নেক্সট আৰু দিছে অৰ দিছে senior secondary with at least 50% marks and 2-year diploma in elementary education অর্থাৎ আপোনাৰ 50% marks থাকিব লাগিব লগতে আপোনালোকৰ হায়াৰ সেকেন্ডাৰী লেভেলত আৰু তাৰ লগত আপোনালোকৰ জিৰ' D.L.Ed পাঠ্যক্ৰম তাৰ আপোনালোকে পঢ়াখনে হ'ব লাগিব যদি এলপি আপুনি এপ্লাই কৰিব বিচাৰে আৰু গ্ৰেজুৱেট হ'লে এলপিত আপুনি এপ্লাই কৰিব পাৰিব গ্ৰেজুৱেট এণ্ড 2-year diploma और लगते अपना हम लगे ग्रेजुएट 50% मार्क्सर लगते अपनी बीएड डिग्रीधारी हलहे अपनी ए टेटत एप्लाई কৰিব পাৰিব। अर्थात अपना एलपीत एप्लाई কৰিব কাৰণে আপোনাক প্ৰথম লাগিব আপুনি অসমৰ নাগৰিক হ'ব লাগিব। দুই নম্বৰ কথা হৈছে আপুনি সিনিয়ৰ সেকেন্ডাৰী অৰ্থাৎ হায়াৰ সেকেন্ডাৰীত 50% মাৰ্কস দি পাছ কৰিব লাগিব, নহলে আপুনি গ্ৰেজুৱেট হ'ব লাগিব। লগতে আপোনাৰ দুবছৰৰ ডিপ্ল'মা পাঠ্যক্ৰম থাকিব লাগিব, যি আমি ডিপ্ল'মা ইন এলিমেন্টাৰী এডুকেশ্যন যি আমি ডিএলএড বুলি কওঁ, আৰু নহলে 50% হৈ আপুনি গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব। লগতে আপোনাৰ বিএড ডিগ্ৰী থাকিব লাগিব। যদি আপোনাৰ ডিএলএড আছে গ্ৰেজুৱেটত 50% নাই তথাপি আপুনি এপ্লাই কৰিব পাৰিব। আৰু হেটোৱে কথা। আৰু আপোনালোকে যদি কিবা কাৰণে আপোনাৰ লাষ্ট ইয়াৰ বিএড বা ডিএড ডিগ্ৰী কৰি আছে তথাপি আপোনাৰ ইয়াত এপ্লাই কৰিব পাৰিব। হেতু আপোনাৰ কথা ইয়াত লিখি দিয়া হৈছে। আৰু নাম্বাৰ 2 হৈছে আমাৰ যেটো আছে আপোনাৰ আপাৰ প্ৰাইমাৰি লেভেল অৰ্থাৎ ক্লাস 6 পৰা ক্লাস 8 লৈকে, তাৰ বাবে আপোনাৰ কিছু ক্ৰাইটেৰিয়া ধৰি দিছে। প্ৰথম ক্ৰাইটেৰিয়াটো আমাৰ অসমৰ নাগৰিক হ'বই লাগিব। দুই নম্বৰ ক্ৰাইটেৰিয়াটো হৈছে গ্ৰেজুৱেট এণ্ড 2 ইয়াৰ ডিপ্ল'মা এলিমেন্টাৰী এডুকেশ্যন, গ্ৰেজুৱেট with at least 50% mark in 1 year bachelor education। আগত B.A. to 1 year degree আছিল, হেৰ কাৰণে 1 year বুলি দিছে, আজিকালি 2 বছৰীয়া হ'ল। senior secondary with at least 50% mark and 4 year bachelor elementary education, senior secondary with at least 50% marks and 4 year B.A. and B.Sc. with B.Ed লিখা হৈছে। হেদৰে আপোনালোকে গ্ৰেজুৱেটৰ কাৰণে মুঠতে আপোনালোকে গ্ৰেজুৱেট হলো আপোনালোকক B.Ed বা ডিগ্ৰী D.El.Ed ডিগ্ৰীটো কম্পালসৰি হয়, আপুনি তেতিয়া एलपी और एमएड एप्लाई कर पारिब। जदि आपनर डीएलएड डिग्री आसे তেতিয়া 2 বছৰীয়া डीएलएड डिग्री থাকিলে লগত গ্ৰেজুৱেট হলে আপুনি হায়াৰ সেকেন্ডাৰী ডিগ্ৰী মানে সেকেন্ড আপাৰ প্ৰাইমাৰি লেভেলৰ কাৰণে এপ্লাই কৰিব পাৰিব। ঠিক হেদৰে আপোনালোকৰ ইয়াৰ ৰিলেক্সেচন দিছে। যদি আপুনি 5% ৰিলেক্সেচন দিয়া হ'ব, আপুনি যদি এসটি এসসি ओबीसी एमओबीसी আৰু ফিজিক্যাল হ্যান্ডিক্যাপ ক্যান্ডিডেট হয় তেতিয়ালে আপোনালোকক 5% ৰিলেক্সেচন দিব। অৰ্থাৎ আপুনি যদি 50% বিচাৰে তাত আপোনাৰ 45% হলো আপোনালোকে তাত এপিয়াৰ কৰিব পাৰিব। আৰু আপোনালোকে পাস কৰিব কাৰণে আপোনালোকে সেই 5% ৰিলেক্সেচন দিয়া হ'ব, সেই বিষয়ে ইয়াত উল্লেখ কৰা হৈছে। ইয়াত আপোনালোকৰ তেওঁলোকে সিলেবাসখন উল্লেখ কৰিছে। এলপি কাৰণে তেওঁলোকৰ 150 মাৰ্কৰ পৰীক্ষা হ'ব আৰু ইয়াত 150টা কোৱেশ্চন থাকিব। তেওঁলোকে বিভিন্ন ধৰণৰ কেটেগৰী উল্লেখ কৰিছে, আমি এই কেটেগৰীসমূহৰ বিষয়ে পিছত সিলেবাসত ডিসকাস কৰিম। আৰু আপাৰ প্ৰাইমাৰী কাৰণে তেওঁলোকে ইয়াত ধুনীয়াকৈ আপোনালোকৰ সেকেন্ড পেপাৰখন দিছে, তেনেকে ইয়াত আপোনাৰ থাকিব 150 নম্বৰ। আৰু ইয়াতো একে আপোনাৰ তেনেকৈ সাবজেক্ট ধৰি দিছে, সাবজেক্ট ওয়াইজ আপোনালোকে এপিয়াৰিং কৰিব পাৰিব। আৰু আমি পিছত দৰকাৰলে সিলেবাসখন আপোনালোকৰ ডিসকাস কৰিম। এতিয়া হলে ইয়াৰ এপ্লাই ডেট মই প্ৰথমতে উল্লেখ কৰিলো। ইয়াৰ এপ্লিকেশন আৰম্ভ হ'ব 2 সেপ্টেম্বৰৰ পৰা অৰ্থাৎ সোমবাৰৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট হ'ব 17 সেপ্টেম্বৰ 2019। বহুত বেছি দিন সময় দিয়া নাই, আপোনালোকক মাত্ৰ 15 দিন সময় দিছে। এই 15 দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু আপোনালোকৰ ইস্যু এডমিট কাৰ্ড হ'ব 30 সেপ্টেম্বৰ আৰু ইয়াৰ এক্সামিনেশন সমূহ অনুষ্ঠিত হ'ব 20 অক্টোবৰৰ ভিতৰত। অৰ্থাৎ এমা বা 1.5 মাহৰ ভিতৰত আপোনালোকৰ গোটেই বস্তুখিনি হৈ যাব আৰু অতি সোনকালে ৰিজাল্ট দিয়াৰ সম্ভাৱনা আছে। আৰু ইয়াৰ নেক্সট হৈছে আপোনাৰ এক্সামিনেশন ফিজ কিমান হ'ব। পেপাৰ 1ৰ কাৰণে জেনেৰেল কেটেগৰীৰ কাৰণে হ'ব আপোনাৰ 350 টকা আৰু এসটি এসসি কাৰণে আপোনালোকৰ হ'ব 300 টকা, অৰ্থাৎ 25 টকাৰ ডিফাৰেন্স আছে দুইটা কেটেগৰীৰ মাজত। এবাৰ খুব বিশেষ ডিফাৰেন্স দিয়া নাই আপোনালোকৰ। আৰু তেনেকৈ আপোনালোকে যদি সিনিয়ৰ সেকেন্ডাৰীটো কৰে তেতিয়া আপোনালোকৰ 325 টকা আৰু এসটি এসসি কাৰণে 300 টকা। আৰু আপোনালোকে তলফালে অলপ তলত গ'লে আপোনালোকক এটা লিংক দিছে, যেটো লিংকত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে assa.assam.gov.in ত গৈ বা seva.online.org ত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত মেনুৱেল ইনস্ট্ৰাকশনখিনি লিখা আছে, আপোনালোকে ইনস্ট্ৰাকশনখিনি ভালদৰে পঢ়ি আপোনালোকে এপ্লাই কৰিব পাৰিব। আমি আন এটা ভিডিঅ'ত কিদৰে এপ্লাই কৰিব পাৰি বা ইয়াৰ সিলেবাসসমূহৰ বিষয়ে আমি আন এটা ভিডিঅ' বনাম, কাৰণ আজি ভিডিঅ'টো বহুত দীঘল হৈ গৈ আছে। ইয়াৰকে কৈ আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক এটা কৰি, আৰু যদি ভিডিঅ'টো প্ৰয়োজনীয়লৈ ভাবে আৰু আপোনালোকৰ বন্ধু বান্ধৱী বা আপোনালোকৰ কোনোবা যদি এনেধৰণৰ কোৱালিফিকেশ্যন থকা মানুহ আছে যিখিনি কোৱালিফিকেশ্যন বিচাৰিছে তেলে ভিডিঅ'টো তেওঁলোকলৈ শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হয়। আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰলৈ ভিজিট কৰিছে তেতিয়া অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব, যাতে ভৱিষ্যতে আমি আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আমি লাভ কৰিব আপোনালোকে লাভ কৰিব পাৰে।